নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅলৈ আৰু আজি ভিডিঅটিৰ জৰিয়তে গুৱাহাটী ইউনিভাৰ্চিটিত হৈ যোৱা 2021 বৰ্ষৰ বিএড এণ্ট্ৰেন্সৰ কেইটামান জেনেৰেল নলেজৰ প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকৰ 2023 বৰ্ষত হ'বলগীয়া গুৱাহাটী ইউনিভাৰ্চিটিৰ বিএড এণ্ট্ৰেন্সৰ বাবে সহায়ক হ'ব। গতিকে পলম নকৰি আমি আজি প্ৰথম প্ৰশ্নটিলৈ আগবাঢ়িছোঁ। প্ৰথম প্ৰশ্নটি হৈছে ৱেন ৱৰ্ল্ড বায়'ডাইভাৰ্চিটি ডে ইজ চেলিব্ৰেটেড। ইয়াৰ এনচাৰটি হ'ব 22nd of May, 22 মে তারিখে ওয়ার্ল্ড বায়োডাইভার্সিটি ডে পালন করা হয়। সেকেন্ড কুয়েশনটি হয়েছে রাইট টু প্রপার্টি ইজ হোয়াট কাইন্ড অফ রাইট। রাইট টু প্রপার্টি কেনে কি ধরনের রাইট বলে কব পারি, ইয়াক কোয়া হয় লিগেল রাইট, ইয়ার শুদ্ধ অর্থটি হব। তার পিছর প্রশ্নটি হয়েছে 10+2 পলিসি ওয়াজ গিভেন বাই, 10+2 যোন শিক্ষানীতি আসে সেই শিক্ষানীতি কোনে আগ্রহাইছিল, ইয়ার শুদ্ধ অর্থটি হব কোঠারি কমিশন ইন 1964। কোঠাৰী কমিশনে কোঠাৰী আয়োগে আগবঢ়াইছিল 1964 চনত। নেক্সট কুৱেশ্যনটি হৈছে হু ইজ দ্য ফাদাৰ অফ লোকেল ছেল্ফ গভৰ্ণমেণ্ট। ইয়াৰ এনচাৰটি হ'ব লৰ্ড ৰিপন। লৰ্ড ৰিপন ইজ দ্য ফাদাৰ অফ লোকেল ছেল্ফ গভৰ্ণমেণ্ট। আৰু ইয়াৰ পাছৰ প্ৰশ্নটি হৈছে ৱেন বি এড উইল বি 4 ইয়াৰ্ছ। কেতিয়াৰে পৰা বি এড ডিগ্ৰীটো 4 বছৰ হ'ব বুলি কৈছে, 4 বছৰীয়া কোৰ্চ হ'ব বুলি কৈছিলে। ইয়াৰ এনচাৰটি হ'ব 2030 বৰ্ষৰ পৰা বি এ ডিগ্ৰীটো 4 বছৰীয়া হ'ব। ইয়াৰ নেক্সট কুৱেশ্যনটি হৈছে হু ৱাজ দ্য ফাউণ্ডাৰ অফ আগ্ৰা চিটি। ইয়াৰ এনচাৰটি হ'ব ছিকন্দৰ লোডি ইজ দ্য ফাউণ্ডাৰ অফ আগ্ৰা চিটি। ইয়াৰ পাছৰ প্ৰশ্নটি হৈছে প্ৰেচিডেঞ্চিয়েল ৰুল ইম্প'জড থ্ৰু উইচ আৰ্টিকল। ইয়াৰ এনচাৰটি হ'ব আৰ্টিকল 356। তাৰ পিছৰ প্ৰশ্নটি হৈছে হোৱাট ৱাজ দ্য নেম অফ দ্য মোগল চিলভাৰ কইনছ। ইয়াৰ এনচাৰটি হ'ব ৰুপিয়া। ৰুপিয়া মোগলৰ চিলভাৰ কইনছক ৰুপিয়া বুলি কোৱা হয়। আৰু এতিয়া আগবাঢ়িছোঁ আজিৰ শেষৰ দুটা প্ৰশ্ন উত্তৰলৈ। 9 নম্বৰ প্ৰশ্নটি হৈছে দ্য চাকা হীৰা ৱাজ ফাউণ্ডেড বাই কিং কনিষ্ক ইন। চাকা হীৰাক কিং কনিষ্কই প্ৰতিষ্ঠাপক কৰিছিল কিমান চনত? ইয়াৰ এনচাৰটি হ'ব 78 AD। আৰু আজি শেষৰি প্ৰশ্ন হৈছে ইণ্ডিয়ান চিটিজেনশ্বিপ ইজ ডেজ টাইপ অফ চিটিজেনশ্বিপ। ভাৰতীয় নাগৰিকত্ব ব্যৱস্থাটো কি প্ৰকাৰৰ নাগৰিকত্ব ব্যৱস্থা বুলি কোৱা হয়? ইয়াত হ'ব একত্ৰ নাগৰিকত্ব ব্যৱস্থা, ছিংগল চিটিজেনশ্বিপ। গতিকে এইকেইটাই আছিল আজিৰ ভিডিঅ'টিৰ জেনেৰেল নলেজৰ প্ৰশ্ন উত্তৰ 2021 বৰ্ষৰ। আৰু ইয়াৰ পাছৰ প্ৰশ্নকেইটা মই নেক্সট ভিডিঅ'ৰ জৰিয়তে লৈ আহিম বুলি ভাবিছোঁ। গতিকে আপোনালোকে যদি বিচাৰে তেনেহ'লে কমেণ্ট কৰিব। গতিকে আজিৰ ভিডিঅ' চাই কেনেকুৱা পালে সেইটো কমেণ্ট কৰিব নাপাহৰিব। যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। মই এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ মোৰ চেনেলটোৰ জৰিয়তে দিবলৈ চেষ্টা কৰি যাওঁ। গতিকে থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'। চাই থাকিব মোৰ ভিডিঅ'সমূহ।